বড়িয়া নাছিলে কিন্তু ভাল লাগিব দে গাই এই সেগতে মই আজি এই অনুষ্ঠানটো আয়োজন কৰা অসম মৰাণ সভাৰ কেন্দ্ৰীয় সমিতিৰ সমূহ বিষয়বীয়া লগতে আপোনালোকৰ এই অঞ্চলৰ বিষয়বীয়াসকল আৰু এইখন মঞ্চৰ সৈতে জড়িত হৈ থকা প্ৰতিজন ব্যক্তিলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জনাইছোঁ তেখেতসকলে এইখন মঞ্চলৈ আমাক নিমন্ত্ৰণ কৰাৰ কাৰণে দ্বিতীয়তে এনেকুৱা এটা অনুষ্ঠান ইমান প্ৰতিকূল বতৰৰ অৱস্থাটো তেওঁলোকে যে উদযাপন কৰিলে খুব ধুনীয়াকৈ আৰু আপোনালোকেও ইমান ধুনীয়াকৈ সঁহাৰি জনালে তাৰ কাৰণে আপোনালোকলৈও মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভুলে শুদ্ধে দুটিমান গীত গাই যাম আপোনালোকৰ নিজৰ ল'ৰা বুলি আপোনালোকে ক্ষমা কৰি দিব তাকে আশা ৰাখিছোঁ আৰু সহযোগিতা আগবঢ়াব তাকো কামনা কৰিছোঁ নাচিবনে বঢ়িয়া ধৰিবা সাকাত নতুন